আজি গাইজ গোলাঘাট ইঞ্জিনিয়ারিং কলেজ পালোঁ, মানে জি ই সি লৈ গ'লোঁ। এইখনে হ'ল গোলাঘাটৰ বহুত বিখ্যাত ইঞ্জিনিয়ারিং কলেজ, আপোনালোকে ভিতৰবাক চাব পাৰিছে। যিসকলে দেখা নাই তেওঁলোকৰ কাৰণে হয়তো এটা সুযোগ। মোৰ হ'লে ইয়াত 3 নম্বৰবাৰ, মানে কিবাকিবি প্ৰগ্ৰেম হ'লে মই যাওঁৱেই চাবলৈ। এই ভিডিঅ'টো পিছে বহুত ৰকিং হ'ব। অলপ সময় লাজুকিবনৰ লগত খেলি মই ৰখি আছোঁ চাউণ্ড চেকৰ কাৰণে, মানে আজি অৰ্থ বেণ্ডৰ প্ৰগ্ৰেম আছে। আমাৰ গোলাঘাটৰে লোকেল বেণ্ড হয়। ৰক কৰিবলৈ গাইজ সাজু হৈ থাকক, বলক আৰম্ভ কৰোঁ আজিৰ এই চালিয়া ভিডিঅ'টো। গাইজ, দেৱালীৰ আজি প্ৰথম দিনটো, মানে কালী পূজা, আৰু কালী পূজাত এবাৰ গোলাঘাট ইঞ্জিনিয়াৰিং কলেজত অলপ ডিফাৰেণ্টকৈ তেওঁলোকে উদযাপন কৰিলে কালী পূজা। এতিয়া একেবাৰে জনশূন্য পৰিৱেশ, মানে অলপ পাছত চাব কিন্তু কেনেকুৱা মানুহ হৈ যাব। গাইজ, মই যোৱা মেইন ৰিজনটো হ'ল কাৰণ মই মিউজিক বহুত ভাল পাওঁ আৰু এইটো মোৰ এক্স বেণ্ড আছিলে, মানে এইটো বেণ্ডতে মই ড্ৰামাৰ হিচাপে আছিলোঁ আগতে। চুলবুল পাণ্ডে আৰু মই ৱেইট কৰি আছোঁ চাউণ্ড চেক হোৱালৈকে, মানে আমি চাউণ্ড চেকৰ সময় পাই আছোঁ। ভাবিব পাৰিছে আপোনালোকে আমি কিমান আগত গৈ উপস্থিত হৈছোঁ। গাইজ, তেওঁলোকে চাউণ্ড চেক শেষ হ'ল, আমি ঘৰলৈ গ'লোঁ। ঘৰৰ পৰা উভতি আহোঁ দেখোঁ গোটেই মানে জেগাটোৰ ভিউৱে বেলেগ হৈ আছে। ক'ত সেই জনশূন্য ঠাই থৈ গৈছিলোঁ আৰু উভতি আহোঁ দেখোঁ মানুহে ভৰি পৰিছে আৰু ষ্টেজত আপোনাৰ ডান্সৰ কম্পিটিশ্যনো হৈ আছে। এইবিলাকত মোৰ চিনাকিটো দিব পাহৰিলোঁ। মই আব্দুল, আপোনালোকে চাই আছে ড্ৰামছ এণ্ড ব্লগছ। যদিহে প্ৰথমবাৰ আহিছে চেনেলটোত ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। গাইজ, লাহে লাহে এতিয়া আমাক কাষ চাপি আহিছে মেইন শ্ব'টোৰ, অৰ্থ বেণ্ডৰ মেইন শ্ব' অলপ পাছতেই আৰম্ভ হ'ব। তাৰ আগত তেওঁলোকৰ কলেজৰ ষ্টুডেণ্টবিলাকৰ ফটো ছেশ্যন এটা আছিলে। তেওঁলোকৰ মুখৰ হাঁহি দেখি মোৰ যেন সেই আগৰ কলেজৰ দিনবিলাকলৈ ঘূৰি গ'লোঁ অকণমান সময়ৰ কাৰণে। গাইজ, মেইন প্ৰগ্ৰেম দেখুৱাৰ আগত আপোনালোকক মই এতিয়া ৰংগোলীৰ এটা কম্পিটিশ্যন দেখাওঁ। কোন জিকিলে মই নাজানো পিছে, কিন্তু তেওঁলোকে বৰ ধুনীয়া ধুনীয়াকৈ ৰংগোলী আঁকি থৈছে। আপোনালোকে জনাবচোন আপোনালোকৰ মতে কোনটো ৰংগোলী বেষ্ট হৈছে, কমেণ্ট ছেকশ্যন আপোনালোকৰ কাৰণে খোলা আছে। লাষ্টত বনাই থোৱা ৰাম মন্দিৰ আৰু ৰাম পিতাৰ যোনটো মানে ৰংগোলী আছিল সেইটো মোৰ প্ৰিয়, আপোনালোকৰ কোনটো ক'ব পাৰে আপোনালোকে। গাইজ, এতিয়া সময় হৈ গ'ল ৰক কৰা, বলক ৰক কৰোঁ। গাইজ, ব্লেক শ্বাৰ্টত যে ষ্টেজত কেমেৰামেনটো দেখিছে সেইটো মই, তেওঁলোকক অকণ সহায় কৰি দিছোঁ মোৰ ফালৰ পৰা। Yeah.
Guys, aku kau suap nongke video saya bahagia jadi channel itu pertama saya subscribe kau log bell notification tuan kau log, ada comment atau yes boleh type kau log, jadi aku di boleh habis punai. Aro video itu ikhlas ke saya tidak apa-apa, banyak terima kasih. Apa melakuk, mana tahu video itu log, mampir jalan ke hukum takuk, hati takuk, ekel lagi takuk, peace.